अरे फातिहा, क्या पूरा नाम मेरे को पढ़ना भी नहीं आता, तुम भी बता दो। फातिहा ई द्वास पता नहीं इसे भी क्या आगे पता नहीं। चलो गए चलते और देखते रहो। हमेशा की तरह कैमरा मैन रेडी है, बस 2 रुपया देने की जरूरत है। और ये रहा मतलब क्या बोलते हैं इसको, इसका ही फोटो खींचना है मान। তোমালোকে যিটো কামৰ কাৰণে পঠোৱা হৈছে সেই কামটো যদি কৰা নাই, তোমালোকে শান্তি প্ৰতিষ্ঠাৰ কাৰণে কাম কৰা নাই, তোমালোকে যদি অশান্তি সৃষ্টি কৰিছা, মই আগৰ বক্তা আমাৰ দাদাই কৈ গৈছে ধুনীয়াকৈ পজিটিভ দিশ আৰু নেগেটিভ দিশ। वेलकम टू एलएम डिजिटल ब्लॉग्स। और अभी हम लोग हैं कॉलेज के इधर और आज कॉलेज में प्रोग्राम, तो सब कुछ दिखाते हैं। चलो चलते रहो और चैनल को सब्सक्राइब करो। फातिहा, क्या पूरा नाम मेरे को पढ़ना भी नहीं आता, तुम भी बता दो। फातिहा ई द्वास पता नहीं इसे भी क्या आगे पता नहीं। चलो गए चलते और देखते रहो। गाइस क्या ही बोलूं, आप लोगों को नहीं बताऊंगा, बस मैं हंस रहा हूं। गाइस यहाँ पे फूल तोड़ने की तैयारी चल रहा है, बट मैं इसमें नहीं हूँ। वो भी ये दोनों। गाइस हमेशा की तरह कैमरा मैन रेडी है, बस 2 रुपया देने की जरूरत है। और ये रहा मतलब क्या बोलते हैं इसको, इसका ही फोटो खींचना है मान लो, बट ये है कैमरा मैन, बस 2 रुपया देने से आपको मिल जाएगा। ज्यादा पैसे नहीं वेस्ट करना पड़ेगा। होने वाले आज का प्रोग्राम जो कि ऑडिटोरियम में है, बाकी स्टार्ट नहीं हुआ और अभी तक सब कुछ खाली है। बस देखो बेचारा आते ही फोटो खींचने लग गया, तो बाकी तरह वेट करो और उसके बाद हम वीडियो देखते हैं। उनका जलवा तो सीने में मौजूद है, जिसने
ठीक मते
प्राप्यवर क्यों एने मैं खोजा बस्तु तो मैं लगे ने नागे मैं नजान ये मोर उपकार उपकार नक मैं नजान कि मैं विचार भाई ये मैं उपकार कर कि परमात्मा सुप्रीम फादारे जाने कि पाले मोर भल गति केखुजी एको निचार मैं जो हवा कथबूर परमात्मार कथबूर जो मैं मानि जाऊनी जा दैनन्दिन जीवन पालन कर मैं एने पुत्र अधिकार थके पुत्र जान बपेक खुज लगे बपेक जाने पुतेक कि लगे और पुतेक अधिकार आसिकारे पुतेक निजर प्राप्य आदाय लौकिक क्षेत्र और अलौकिक क्षेत्र परमात्मार जी सतान आम जो परमात्मार कथबूर वाणीबूर सरगत कर जीवन जापन कर प्राप्तिबूर एने पाई कारण आम सतान इतना परमात्मार वाणीबूर आम कत पा परमात्मार वाणीबूर एक शास्त्रबूर कुरान कुरान हल भगवान वाणी गीता गीता हल भगवान वाणी बाइबल बाइबल हल भगवान वाणी एनेक धर्मते
ভাতৃগতায় শিকাই দিয়া বাণীরে মই সকলোৱে শুভ কামনা কৰিছো। আসসালামু আলাইকুম ওয়া রহমাতুল্লাহি ওয়া বারাকাতুহু। মই সকলোকে মোর অন্তৰৰ পৰা নমস্কাৰ আৰু সেৱা জনাইছো। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আমি আজি যে ইয়াত আহিছো কিয় আহিছো, মোৰ দুজনী ভণ্টি বহি আছে, তেওঁলোক চাগে যোৱাৰ কাৰণে আহিছে, যিসকলে বহি আছে বহাৰ কাৰণে আহিছে, যিসকলে বাহিৰত চেলফি মাৰি আছে তাৰ কাৰণে চাগে আহিছে, যিসকলে খিচিৰি বনাব সেইখিনি খাবলৈ লৈ আছে তাৰ কাৰণে আহিছে, নহয় জানো? এই যে বিভিন্ন ধৰণৰ বিভিন্ন উদ্দেশ্য বাৰান্দেদি ঘূৰি আহি আছে তাৰ কাৰণে আহিছে। আমাৰ সৃষ্টিকৰ্তাই আমাক যে বনাইছে, মানুহক যে বনাইছে, তেনেকুৱা কিছুমান উদ্দেশ্যৰ কাৰণে বনাইছে। উদ্দেশ্যটো কি? ইয়াতে বিভিন্ন কামৰ কাৰণে আহিছে, তেনেকুৱাই সৃষ্টিকৰ্তাই বনাই দিলে তোমালোকে পৃথিৱীলৈ যোৱা, পৃথিৱীখনক উপভোগ কৰা, পৃথিৱীখনত শান্তি প্ৰতিষ্ঠা কৰা, পৃথিৱীখনত ভাল জীৱন যাপন কৰা, আৰু পৃথিৱীখনৰ পৰা যেতিয়া ঘূৰি আহিবা তোমালোকৰ কাৰণে ৰৈ থাকিব দুটা ঠাই, স্বৰ্গ আৰু নৰক, জান্নাত বা জাহান্নাম। এই যে পৃথিৱীত থাকোঁতে তোমালোকে যদি পৃথিৱীখনক ভালদৰে উপভোগ কৰি আহিছা, গঠনমূলক কাম কৰি আহিছা, ভাল কাম কৰি আহিছা, শান্তি প্ৰতিষ্ঠা কৰি আহিছা, শান্তিৰ বাহক হৈছিলা, তেনেহ'লে মৃত্যুৰ পাছত তোমালোকে শান্তিৰ ঠাই স্বৰ্গত থাকিব পাৰিবা, জান্নাতত থাকিব পাৰিবা। আৰু পৃথিৱীত থকা সময়খিনিত যদি তোমালোকে যিটো কামৰ কাৰণে পঠোৱা হৈছিল সেই কামটো যদি কৰা নাই, তোমালোকে যদি শান্তি প্ৰতিষ্ঠাৰ কাৰণে কাম কৰা নাই, তোমালোকে যদি অশান্তি সৃষ্টি কৰিছা, মোৰ আগৰ বক্তা আমাৰ দাদাই কৈ গৈছে ধুনীয়াকৈ পজিটিভ দিশ আৰু নিগেটিভ দিশ, যে যদি তোমালোকে ইয়াতে শান্তি প্ৰতিষ্ঠাৰ কাম কৰা নাই, নিজকে গঢ়ি তোলাৰ কাৰণে চেষ্টা কৰা নাই, নিজকে প্ৰতিষ্ঠিত কৰাৰ কাৰণে চেষ্টা কৰা নাই, সমাজক ভাল ল'ৰা, ভাল ছোৱালী, ভাল ছাত্ৰ, ভাল ছাত্ৰী হিচাপে যদি প্ৰতিষ্ঠিত হৈ অহা নাই, মৃত্যুৰ পাছত তোমালোকে কলৈ যাব লাগিব? কলৈ যাব লাগিব? কলৈ? নৰকলৈ যাব লাগিব, হয়নে? জানো না নাই আমি কথাষাৰ? জানো, নহয় জানো? আমি কথাষাৰ জানো যে আমাৰ সৃষ্টিকৰ্তাই আমাক পঠাই দিলে ইয়াতে ভালদৰে থকাৰ কাৰণে। আজিৰ দিনটোৰ উদ্দেশ্য হ'ল ফাতেহ দহদহত তোমালোকে উদযাপন কৰিছা, হয়নে নাই? ফাতেহ দহদহত কি হ'ব? এটা কাৰ্যসূচী, ৰাতিপুৱাই কোৰাণ পাঠ হ'ব, অলপমান গজল কম্পিটিশ্যন হ'ব, অলপমান কুইজ কম্পিটিশ্যন থাকিব, তাৰপাছত বক্তৃতা হ'ব, অলপমান বক্তৃতা শুনাব, চাহ পানী খুৱাব, খিচিৰি ভাত খুৱাব, আমি আল্লাহৰ ওচৰত প্ৰাৰ্থনা কৰি গুচি যাম, নহয় জানো? উদ্দেশ্যটো এইটোৱেই নে বেলেগ কিবা? বেলেগ কিবা আৰু নহয়। তো যদি এইটো উদ্দেশ্যৰ কাৰণে আহিছা, ছাৰ বাইদেউসকলে এইটোৰ কাৰণেই মাতি আনিছে, আৰু সেইখিনি যদি তোমালোকে ভালদৰে পালন কৰি আছা, তেওঁলোকে তোমালোকক মৰম কৰিব, ভাল ল'ৰা হিচাপে এটা হাত চাপ কৰি দিব। দিয়াচোন, ভিতৰত যিখিনি আছে ভাল ল'ৰা ছোৱালী, ভিতৰত যিখিনি আছে ভাল ল'ৰা ছোৱালী, আৰু তেওঁলোকে আজিৰ দিনটোৰ উদ্দেশ্য সফল কৰাৰ কাৰণে আহিছে, এইখিনিলৈ হাত চাপ কৰি। আজিৰ দিনটোৰ উদ্দেশ্য সফল যিসকলে কৰা নাই, বাহিৰত ঘূৰি আছে, চেলফি উঠি আছে, মাজে মাজে আমাৰ ৰজা ওচৰে ফুল লৈ পেলাই আৰু তাত ধমকিৰ ৰূপত সাহস শাসন কৰি আছে, সেইটো ভাল পাই কৰি আছে নেকি? ভাল পাই কৰি আছে? এইটোৱে স্বৰ্গ, সেইটোৱে নৰক, বুজিলা? এই যে ধৰ্ম, আমাৰ প্ৰকাশ শৰ্মা ছাৰে খুব ধুনীয়াকৈ ধৰ্ম শিকাই থৈ গৈছে। এতিয়া ধৰ্ম কি? কামনা নকৰে, শান্তিৰ কাম নকৰে, তেওঁলোকে কৰে অধৰ্ম। ধৰ্ম কৰাসকল পৃথিৱীটো ভালদৰে থাকে, ধৰ্ম কৰাসকলে মৃত্যুৰ পাছতো স্বৰ্গ পায়, আৰু অধৰ্ম কৰাসকলে পৃথিৱীটো ভাল জীৱন যাপন নাপায় আৰু মৰাৰ পাছতো নৰকলৈ যায়। এইটোৱে ধৰ্মৰ কনচেপ্ট, এইটোৱে ভগৱান আল্লাহ গডে শিকাই দিয়া যিটো ধৰ্ম সেইটো। আৰু এই কথাখিনি শিকাই দিয়াৰ কাৰণে বিশ্বত 1,24,000তকৈ বেছি
মহাপুরুষ আইছে এই যে 126 হাজারতে বেশি মহাপুরুষ আইছে সেই আটাইখিনি মহাপুরুষে এইখিনি কথাই কৈছে যে এইখিনি ধর্ম এইখিনি অধর্ম ধর্ম করিবা পৃথিবীত ভালে থাকিবা স্বর্গ পাবা মরার পাছত অধর্ম করিবা পৃথিবীত শান্তি নপোৱা মরার পাছত নরকত যাবা এই 126 হাজার নবী রসুল বা মহাপুরুষ আইছিল আমি তেওঁলোকৰ নামেৰে ধর্মৰ নাম বেলেগ বেলেগ কৰিছো বুঝিছা তেওঁলোকৰ নামেৰে ধর্ম বেলেগ বেলেগ কৰিছো এজনেই ভগৱানৰ লগত ধর্ম কিন্তু এটাই ভাৰতবৰ্ষত যিসকলে জন্ম গ্রহণ কৰিছিলে মহাপুরুষ তেওঁলোকৰ নামত হিন্দুস্থানত থাকো কাৰণে হিন্দু ধর্ম আৰবত যিজন মহাপুরুষৰ জন্ম হৈছিল তাৰে যিখিনি মানুহ আছিল তেওঁলোকে এই ধর্ম পালন কৰিছিল সেইখিনি মুছলিম ধর্ম জেৰুজালেমত এজন মহাপুরুষৰ জন্ম হৈছিল তাৰে মানুহখিনিয়ে যিখিনি ধর্ম মানিছে সেইখিনি হল ইহুদি ধর্ম তেনেকৈ বিশ্বত বিভিন্ন ঠাইত যিসকল মহাপুরুষ আহিছে তেওঁলোকৰ নামেৰে একো একোটা ধর্ম হৈ গৈছে ধর্ম কিন্তু একেটাই পরবর্তী সময়ত যেতিয়া বিশ্বৰ মানুহবিলাক ইফালৰ পৰা সিফালে গৈছে যি অঞ্চলত যিখিনি মানুহৰ ওচৰত যিখিনি ধর্ম আহিছিল সেইখিনি সংমিশ্ৰণ হৈ গৈছে এইবিলাক সংমিশ্ৰণ হৈ গৈছে যাৰ কাৰণে ভাৰতবৰ্ষত এতিয়া ইয়াৰে মানুহখিনি হিন্দু ধর্ম হিন্দু আছিলে আৰৱ বিশ্বৰ পৰা যিখিনি ইছলাম ধর্ম আছিল তেওঁলোক আহি তেওঁলোকৰ ইয়াতে ইছলাম ধর্ম থাকি গ'ল ইউৰোপৰ পৰা যি খ্ৰীষ্টান সকল আহি ইয়াতে আহিলে খ্ৰীষ্টান ধর্ম বাঢ়িল তেনেকুৱা ধৰণে মানুহবিলাক এক সংমিশ্ৰিত মানুহ হৈ পৰিল যে বিশ্বৰ সকলো দেশতে সকলো ঠাইতে সকলো পৰ্যায়তে মানুহখিনি তেওঁলোকৰ নবী ৰসুল বা মহাপুৰুষসকলৰ নামেৰে যিটো ধৰ্ম পালন কৰে সেই নামেৰে ধৰ্ম পালন কৰি আছে প্ৰকাশ্য সদায় প্ৰজাপিতা ব্ৰহ্ম কুমাৰীৰ মানে অনুকৰণত বৰ্তমান তেওঁ হিন্দু ধৰ্মৰ এটা অংশ পালন কৰে কিয় পালন কৰি আছে কিহৰ কাৰণে স্বৰ্গত যোৱাৰ কাৰণে তেখেতে এই যে ধৰ্ম পালন কৰি আছে মাধ্যমটো ফলো কৰিছে প্ৰজাপিতা ব্ৰহ্ম কুমাৰীয়ে যিটো নিয়ম শিকাই দিছে সেই নিয়মৰ মাজেৰে আৰু তেখেতে আল্টিমেটলি কিয় তো তেখেত মৃত্যু এদিন হব আৰু মৃত্যুৰ পাছত স্বৰ্গত যাব লাগিব আৰু স্বৰ্গত যোৱাৰ আগতে ইয়াতে ভাল মানুহ হব লাগিব ইয়াতে কাকো হিংসা বিদ্বেষ কৰিব নালাগিব ঋণাত্মক বা নিগেটিভ কোনো কাম কৰিব নালাগিব সেইখিনি নকৰিলে পৃথিৱীটো ভাল হব আৰু পৰকালত গৈ পেলাই তেওঁ স্বৰ্গ পাব মই মুছলিম হৈ আছো মই নামাজ ৰোজা পাঠ কৰি আছো কিয় মই এদিন মৰিম মই যাতে জান্নাতত যাওঁ জান্নাত আৰু স্বৰ্গ বেলেগ বস্তু নহয় একেটাই পৃথিৱীত থাকোঁতে যদি মই সঁচা কথা ক'লো ভাল কাম কৰিলো পৰ উপকাৰ কৰিলো সৃষ্টিকৰ্তাৰ উপাসনা কৰিলো তেনেহ'লে পৃথিৱীটো মই ভাল মানুহ মৰা মৃত্যু পৰৱৰ্তী জগততো মই বেয়া মানুহ কিন্তু এতিয়া ইয়াতে চুৰি কৰিম ডকাইতি কৰিম অধৰ্মৰ আটাইখিনি কৰিম সি ধাৰ্মিক হ'ব নেকি সি মুছলমান হওক বা হিন্দু হওক হ'ব নেকি হ'ব ধাৰ্মিক হ'ব লাগিব নে অধাৰ্মিক হ'ব লাগিব কোনটো কোনটো হ'ব লাগিব ধাৰ্মিক হাত দাঙা যিসকলে হাত দাঙিছে অলপমান হাত চাপৰি দিয়া ধাৰ্মিক আমি কিয় হ'ব লাগিব কাৰণ ধাৰ্মিক হৈ যাব বুঝিলানে সেইকাৰণে আমি ধাৰ্মিক হ'ব লাগিব আমি অধৰ্ম কৰিব নোৱাৰো এইকাৰণে যে অধাৰ্মিকসকল নৰকলৈ যাব জাহান্নামলৈ যাব গতিকে আমি কেতিয়াও নৰকত যাব নিবিচাৰোঁ সেইকাৰণে আমি অধৰ্ম কৰিব নালাগিব কনচেপশ্যন ক্লিয়াৰ এই কথাখিনিকে নবী ৰসুল মহাপুৰুষসকলে প্ৰফেটসকলে আমাৰ প্ৰভু ঈশ্বৰসকলে তেওঁলোকে আমাক শিকাই আহিছে যুগে যুগে বিশ্বৰ বিভিন্ন ঠাইৰ পৰা ইয়াত একত্ৰিত হৈছে তেওঁলোকে শান্তিপূৰ্ণভাৱে থাকিব পাৰিব কেনেকৈ লেকে ৰাখি বুলিলে বাট পুৰা প্লেটেই খালী আপোনাৰ বোলো আজ কিস্মত খৰাব বেচাৰা কিস্মত খৰাব বোলো
गाइस प्लेट के साथ खा रहे हैं, क्या ही बोलूं, मतलब आप लोग बोलना ठीक है कमेंट में, मुझे पीट रहा है। लोग कॉफी खा रहे हैं कि हर जगह इसको धोखा ही मिल रहा है, इनको भी मेरे को भी। गाइस मेरे को राक्षस बना दिया, क्या ही बोलूं। यहाँ पे बहुत सारे खाने पीने का चीज चल रहा है, ये लड़के लोग भी आए हैं, चलते हैं देखते हैं। सोलो का वीडियो खा रहे हैं। लग गया पीली पीली थाली और उसमें थोड़ा खिचड़ी, अभी वो क्या कर रहा है पता नहीं, और मेरे गले में लग गया। बस अभी खाना स्टार्ट करते हैं, पहले हाथ धो लेते, सुनाई नहीं दे रहा। राकेबुल के लिए काफ़ी कुछ, साथ में चटनी, साथ में आलू की सब्जी। ये कैसे कमेंट में बोलना राकेबुल को कैसा लग रहा है। राकेबुल मत बोलना, आप लोग बोलना कमेंट।